প্ৰয়াত মুনীন বৰুৱাৰ অন্তিমখন চিত্ৰনাট্যৰ চলচ্চিত্ৰ ৰূপায়ণ নিৰ্মাণৰ কাম আৰম্ভ নতুন অসমীয়া চলচ্চিত্ৰৰ জ্যোতি চিত্ৰবনত শুভ মুহূৰ্ত পথ উপপথ নামৰ নতুন অসমীয়া ছবিখনৰ ডক্টৰ সঞ্জীৱ নাৰায়ণ আৰু ডক্টৰ অক্ষতা নাৰায়ণৰ এ এম টেলিভিশ্যনৰ বেনাৰত মানস বৰুৱাৰ পৰিচালনাৰে নিৰ্মাণ হ'ব এই ছবিখন। শুভ মুহূৰ্ত অনুষ্ঠানত উপস্থিত থাকে জ্যেষ্ঠ অভিনেত্ৰী চেতনা দাস, অভিনেতা অৰুণ দাসৰ লগতে ৰিম্পী দাসকে ধৰি অন্যান্য কেইবাগৰাকীও কলাকুশলী। এইখন ডাঙৰ বাজেটৰ ছবি হ'ব, 1 কোটি টকাৰ ওপৰত বাজেট হ'ব এইখন ছবিৰ, কাৰণ একশ্যন ছবি এইখন, এইখন ফাইট একশ্যনৰ ছবি হ'ব আৰু বহুত বাহিৰৰ টেকনিকবিলাক আমি ইয়াতে ইউজ কৰিম। ইতিমধ্যে মানস বৰুৱা ৰিজু বহুত ৰিচাৰ্চ কৰিছে, বহুত ঠাইত গৈ ৰেকি কৰি আহিছে আৰু খুব প্লেন ৱেত এইখন ছবি আমি বনাবলৈ গৈ আছোঁ। গতিকে যদিও মানে 1 কোটি টকা আমি বাজেট ৰাখিছোঁ, কিন্তু এইখন ছবি দেখাত এনেকুৱা হ'ব 2 কোটি টকাৰ ওপৰত বাজেটৰ ছবি হ'ব, এনেকুৱা হ'ব, কাৰণ খুব প্লেন ৱেত কৰি আছোঁ আৰু যিহেতু এতিয়া আমি আমাৰ ইকুইপমেণ্ট চিকুইপমেণ্ট যিমান আছে চব নিজৰ বস্তু হয়, গতিকে আমাৰ সেইটো এটা কষ্ট।